প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ আজি আপোনালোকৰ কাৰণে কেটলিমুখত দিয়া পিঠাৰ ৰেচিপি এটা লৈ আহিছোঁ এই পিঠাবিধ খাবলৈ খুবেই ভাল লাগে আৰু বনাবলৈও একেবাৰেই সহজ আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব তেনেহ'লে আহকচোন বেছি দেৰি নকৰোঁ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়ো পিঠাবিধ বনাবৰ কাৰণে ইয়াত মই এই বাতিটোৰে দুবাটি পিঠাগুড়ি লৈছোঁ এইখিনি জহা চাউলৰ শুকান পিঠাগুড়ি এই পিঠাবিধ বনাবৰ কাৰণে যিকোনো ভাত খোৱা চাউলৰ শুকান পিঠাগুড়ি ল'ব পাৰে আৰু পিঠাগুড়িৰ পিঠা যিমান বনাব বিচাৰে সেইটো হিচাপত লৈ ল'ব এতিয়া ইয়াতে মই অকণমান নিমখ দিছোঁ সৰু চামুচেৰে আধা চামুচমান তাৰপিছতে এয়া লৈছোঁ পানী পানীখিনি ৰুম টেম্পেৰেচাৰত থকা পানী ল'লেই হ'ব এতিয়া অলপ অলপকৈ পানী এনেদৰে ছটিয়াই পিঠাগুড়িখিনি সানি ল'ব অলপমান সেমেকা নিচিনা কৰি ল'ব লাগে বহুত বেছিও পানী একেবাৰতে দি নিদিব সেইবাবে এনেদৰে অলপ অলপকৈ পানী ছটিয়াই পিঠাগুড়িখিনি সানি থাকিব পিঠাগুড়িখিনি এনেধৰণৰ হ'ব লাগে অলপ সেমেকি যোৱা নিচিনা আৰু এইদৰে মুঠি মাৰি দিলে মুঠিটো বান্ধ খাব লাগে তেতিয়াই গম পাব যে পিঠাগুড়িখিনি ভালদৰে সানি লোৱা হৈ গ'ল ইয়াতকৈ আৰু বেছি পানী দি পনীয়া কৰি নেপেলাব এতিয়া মই ইয়াতে অকণমান ঘিউ যোগ কৰি দিলোঁ তেতিয়া গোন্ধটো ভাল লাগে যদি আপোনালোকে ঘিউৰ গোন্ধটো ভাল নাপায় তেতিয়াহ'লে নিদিলেও হ'ব আৰু ঘিউখিনি দিয়াৰ পিছতো ধুনীয়াকৈ মোহাৰি মোহাৰি সানি ল'লোঁ এইখিনি হৈ গ'ল এতিয়া এই পিঠাগুড়ি মিশ্ৰণখিনি চালি ল'ব লাগিব চালিবৰ কাৰণে মই এই ধৰণৰ চেকনি এখন লৈছোঁ বা আপোনালোকে বাঁহৰ চালনী বা প্লাষ্টিকৰ যিবিলাক ফুটা থকা খৰাহি থাকে তেনেধৰণৰ খৰাহীটো এই কামটো কৰিব পাৰে এইদৰে চালি ল'ব তেতিয়া পিঠাখিনি মিহি হ'ব এয়া মোৰ গোটেই পিঠাগুড়ি মিশ্ৰণখিনি চালি লোৱা হৈ গ'ল এই ধৰণৰ হৈ যায় অকণমান ওচৰৰ পৰা দেখুৱাই দিছোঁ দেখিবলৈ চুজিৰ নিচিনা হয় এনেদৰে কৰি ল'ব আপোনালোকে তেতিয়াহে পিঠাকেইটা ভাল হ'ব চালি লোৱা পিঠাগুড়ি মিশ্ৰণখিনি এতিয়া মই বাতি এটালৈ লৈ লৈছোঁ আৰু এতিয়া আমি পিঠাকেইটা বনাই যাম আনফালে মই গেছত কেটলি এটাত পানী গৰম হ'বলৈ দি থৈছোঁ কেটলিটোত পানী বহুত বেছি দিব নালাগে আধালৈকে দিলেই হ'ব লগতে কেটলি নলটো এনেদৰে কাগজেৰে বন্ধ কৰি দিব যাতে ইয়াৰ ভাৱটো ওলাই যাব নোৱাৰে পিঠাবিধত পুৰ দিবৰ কাৰণে ইয়াত মই অলপ ৰুকি লোৱা কেঁচা নাৰিকল লৈছোঁ লগতে অলপ গুড় লৈছোঁ গুড়খিনি মিহিকৈ কাটি লৈছোঁ গুড়ৰ ঠাইত চেনিও দিব পাৰে কিন্তু এই পিঠাবিধত গুড় দিলে সোৱাদটো বেছি ভাল হয় এতিয়া কেটলিৰ ঢাকনিখনত এনেদৰে অকণমান ঘিউ সানি লৈছোঁ আপোনালোকে ৰিফাইন তেলো অকণমান সানি ল'ব পাৰে তেতিয়া পিছত পিঠাটো উলিয়াবলৈ সহজ হয় তাৰপিছতে আমি প্ৰথমতেই পিঠাগুড়িৰ মিশ্ৰণখিনি এনেদৰে দি ল'ম একেবাৰে আলহুৱা হাতেৰে এই প্ৰচেছটো কৰিব লাগিব হেঁচি নিদিব তেতিয়া কিন্তু পিঠাটো ভাল নহ'ব এইদৰে দেখিছে ওপৰে ওপৰে সমান কৰি দিব আৰু তাৰপিছতে অলপ মই গুড় দিছোঁ তাৰপিছতে আকৌ পিঠাগুড়িৰ মিশ্ৰণটো দি পেলাই এনেদৰে ওপৰে ওপৰে সমান কৰি দিছোঁ চাব যাতে ইয়াত গেপ থাকি নাযায় কিন্তু একেবাৰে হেঁচিও দিব নালাগে এইদৰে ওপৰে ওপৰে লাহেকৈ সমান কৰি দিব তাৰপিছতে নাৰিকল দিছোঁ আৰু লগতে অকণমান গুৰো দি দিছোঁ মিঠাটো অকণমান বেছি হ'লে খাই ভাল লাগে তাৰপিছতে আকৌ অলপ পিঠাগুড়ি দি পেলাই এনেদৰে সমান কৰি দিছোঁ মন কৰিছে কিমান আলহুৱা হাতেৰে মই সমান কৰিছোঁ এনেদৰে ওপৰে ওপৰে মোহাৰি দিব এতিয়া এনেধৰণৰ পাতলীয়া কটনৰ কাপোৰ এখন ল'ব আৰু কাপোৰখন তিয়াই চেপি তাৰ এক্সট্ৰা পানীখিনি আঁতৰাই ল'ব এনেধৰণৰ সেমেকা হৈ থাকিব লাগে তাৰপিছতে সাঁফৰখন এনেদৰে বান্ধি দিব একেবাৰে আলহুৱাকৈ খুব বেছি টানকৈ গাঁঠি মাৰি নিদিলেও হ'ব এইদৰে অকণমান পকাই থৈ দিলেই হৈ যাব আনফালে আমাৰ পানীখিনিও ধুনীয়াকৈ উতলি আছে এই ধৰণৰ উতল আহি থাকিব লাগে তাৰপিছতে এতিয়া ঢাকনিখন লাহেকৈ দি দিব গেছৰ ফ্লেমটো মিডিয়ামতে ৰাখিব পানী উতলটো আহি থাকিলেহে ভাৱটো ভালদৰে পাব গতিকে একেবাৰে কমাই ৰাখিব নালাগে এতিয়া চাৰিৰ পৰা পাঁচ মিনিটমান সময়ৰ কাৰণে সিজিবলৈ দিব মোৰ যিহেতু কেটলিটোৰ ঢাকনিখন অকণমান ডাঙৰ সেইবাবে পাঁচ মিনিট সময় লাগিছে ইয়া চাওক পাঁচ মিনিটৰ পিছত মই দেখুৱাইছোঁ সিজিলে এনেধৰণৰ হৈ যায় দেখিয়ে ধৰিব পাৰি যদি ইয়াতকৈ সৰু কেটলিত বনায় তেতিয়াহ'লে কম সময়তো হৈ যাব দুই তিনি মিনিটতে হৈয়ে যাব এতিয়া মই এনেদৰে চালনী এখনত থৈ দিছোঁ আৰু কাপোৰখন খুলি পিঠাটো উলিয়াই ল'ব এনেকৈয়ে ৰাখি নথ'ব গৰমে গৰমে উলিয়াই পেলাব এইখিনি অৱস্থাত খুবেই গৰম হৈ থাকে সেইবাবে সাৱধানে পিঠাটো উলিয়াই ল'ব এনেদৰে মই কাপোৰ এখনে ধৰি লৈছোঁ কাপোৰখন সাঁফৰখনৰ পৰা সাৱধানে আঁতৰাই লৈ এনেদৰে পিঠাটো উলিয়াই ল'ব দেখিছে কিমান সহজতে ওলাই আহিছে পিঠাটো আমাৰ ধুনীয়াকৈ সিজিলে যদি পিঠাটো ভালদৰে নিসিজে তেতিয়াহ'লে হয়তো ভাগি যাব পাৰে ঠিক একেটা পদ্ধতিৰে মই বাকীখিনি পিঠাও বনাই ল'ম পিঠাটো গৰম অৱস্থাত খুবেই কোমল হৈ থাকে সেইবাবে বেছিকৈ চুই নাথাকিব ভাগি যাব অলপ ঠাণ্ডা হ'বলৈ দিব তেতিয়া ধুনীয়াকৈ ছেট হৈ যাব একে পদ্ধতিৰে মই গোটেইকেইটা পিঠা বনাই ল'ম পিঠাকেইটা বনাই থাকোঁতে পানীখিনি কমি যাব পাৰে তেতিয়া আপোনালোকে আৰু অলপ পানী দি উতলাই ল'ব এয়া দেখিছে একেবাৰে সহজ কেটলিমুখত দিয়া পিঠা বনাবলৈ অলপ ঠাণ্ডা হোৱাৰ পিছত এটা পিঠা আপোনালোকক ওচৰৰ পৰা দেখুৱাইছোঁ টেক্সাৰটো দেখি চাগে ধৰিব পাৰিছে কিমান ধুনীয়া হৈছে আৰু মই এই পিঠাটো খাই খুবেই ভাল পাওঁ আপোনালোকেও চাগে বহুতেই ভাল পায় এতিয়া মই এটা পিঠা ভাঙি দেখুৱাইছোঁ গুড় আৰু নাৰিকলৰ পুৰখিনিও ধুনীয়াকৈ জিলিকি পৰিছে এয়া চাওক আপোনালোকে এই পিঠাবিধত তিল আৰু গুড়ৰ পুৰ দি পেলাইও বনাব পাৰে তেতিয়াও খাবলৈ খুবেই ধুনীয়া হয় আশা কৰিছোঁ ৰেচিপিটো চাই ভাল পালে যদি ভাল পালে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিব যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব যাতে আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপুনি পাই থাকে আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ